বন্ধুসকল, অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাৰ ফালৰ পৰা আছে এটা খুব বেছি ভাল খবৰ। বন্ধুসকল, অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাৰ ফালৰ পৰা আহি আছে এখন নতুন অসমীয়া বিগ বাজেটৰ ফিল্ম। বন্ধুসকল, ফিল্মখনৰ নাম কি, ফিল্মখন কেতিয়াকৈ মুক্তি পাব, সবিশেষ এই সকলোখিনি কথা এই ভিডিঅ'টো ক'ম। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষৰলৈকে চাই থাকিব। নমস্কাৰ বন্ধুসকল, আমাৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাই ৰত্নাকৰৰ পাছতেই আন এক প্ৰচেষ্টাৰে অসম মিলাবলৈ গৈ আছে। হয় বন্ধুসকল, অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাৰ আহি আছে এখন ফিল্ম, যোনখন ফিল্মৰ নাম হৈছে ৰাঘৱ। বন্ধুসকল, এই ফিল্মখনত অভিনয় কৰিছে যতীন বৰা, নিকিতা গোস্বামী আৰু সুমি বৰাৰ লগতে অসমৰ বহুতো অভিনেতা অভিনেত্ৰীসকল। বন্ধুসকল, এই ফিল্মখনত কিছুমান গীত আছে, এই গীতসমূহত কণ্ঠদান কৰিছে জুবিন গাৰ্গ, শান্তা, উজিৰ, মহালাক্ষ্মী, লয়াৰ, জুবলী আৰু প্ৰবীণ বৰাই। বন্ধুসকল, গতিকে আজিলৈ ইমানেই। যদি আপোনালোকে যতীন বৰা অভিনয় চাই ভাল পায় তেন্তে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটোকো ছাবস্ক্রাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো অল প্ৰেছ কৰি লওক, তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপোনালোকে সকলোকে আগতীয়াকৈ চাব পাৰিব। বাৰু বন্ধুসকল, আজিলৈ ইমানেই, লগ পাম অন্য এটা ভিডিঅ'ত। ধন্যবাদ।